এয়া আজি দেওবাৰ দিনটো ভাত খাবলৈ লৈছোঁ দেই আৰু এয়া গাহৰি মাংসই বনালোঁ এইখিনি মাংস অকণমান তেল দিছোঁ বেছি তেল দিয়া নাই মছলা অকণমান বেছি নাই দিয়া আৰু এইখিনি অকল বইল এইখিনি অকল বইল আৰু ইয়াত জ্বলা নাই মানে মই দুভাতকৈ বনাবলগীয়া হয় জলকীয়া নাখায় কিছুমানে আৰু বইলকৈ খাওঁ বুলি ক'লে তাৰপৰা মই পিছ খাই চাওঁচোন আৰু এইখিনি মাছ চাওকচোন এই মাছবোৰ মানে ল'ৰা ছোৱালীবোৰ আজিকালি খাবলৈ টান পায় নহয় কিন্তু ময়ে খাব লাগিব দেই যিমানখিনি পাওঁ খাওঁ ধুনীয়া আছে দেই এইবোৰ মাছ খাই খুব ভাল লাগে আজিকালি ল'ৰা ছোৱালীবোৰে এইবোৰ মাছৰ মূল্যবোৰ বুজি নাপায় গাহৰি মাংসখিনিও তেল ওলাই থাকে বইলকৈ বনাই খোৱাটোৱে ভাল আৰু গৰমত এতিয়া বেছি তেল মছলা দি খাব নালাগে এইখিনি দালি বনালোঁ ঘৰৱে কিন্তু কচু ঘৰৰ পৰাই এইবোৰ কচু আনিছিলোঁ আৰু বৰ ধুনীয়া সিজিছে খাবলৈ ভাল লাগিছে লাইপাত দুখনমান দি দিছিলোঁ ঘৰৰ বাৰীতে হৈছিলে তাই লাইপাতো দুখন দিছিলো এতিয়া ন লাইপাত খাই ভাল লাগে বুজিছোঁ দেই নতুন হৈ আছে বজাৰৰ পৰা কিনি চাব নোৱাৰোঁ লাই লাই পুলি এশ টকা কেজি ঘৰত যেতিয়া হ'ব আৰু তেতিয়াহে খাম আৰু মশলা নিদ্যাকা মাস মাংস নিখ ভাল হয়েছে মানে বহুত ভাল বুঝলো খা মাংস প্রতি দেও খাওঁ আৰু কিন্তু এনে বেলেগ দিন বা বেশি দেওবাৰ গাহৰি মাংস নহ'লে দেওবাৰ দেওবাৰ নালাগে এইবোৰ বজাৰত বিলাহী চাগে খাবলৈ ভয়ে লাগে তথাপিও খাওঁ আৰু কেইদিনমানৰ পিছত ঘৰতে হ'ব বিচাৰে ভালেই লাগিছে দেই আৰু গুৰ নেমু আৰু মাছৰ এইয়া ভিডিঅ'টি আপোনালোকে শেষলৈকে চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ থাকিল পুনৰ এটি নতুন ভিডিঅ'লৈ আহি আছোঁ বাই